এভরিওয়ান কি খবর আপনালোক সকলোরে আৰু মই নাজানো আপনালোক কোত থাকে মানে এনেকুৱা হয় পহিবলে বা জবৰ ক্ষেত্ৰত আপোনালোকে ঘৰ কিছু সংখ্যক লোকে ঘৰ নাথাকে আৰু ময়ো হেই গটিকে পঢ়াৰ বাবে মই গুৱাহাটী থাকো যেতিয়া মোৰ ঘৰ তেজপুৰত আৰু ইয়াতে মোৰ লগৰ কেজনীও একেলগে থাকে জি সকলে অলমান জানে হয়তো দেখিয়ে থাকে তেওঁলোকক আৰু আজি মানে আমি পিজিত কিবা অদ্ভুত কাণ্ড কিছুমান কৰিয়ে থাকোঁ আৰু আজি মানে ভাবিছোঁ মেকআপ কৰিম আৰু লগৰজনীক সজাই পৰাই তোলাম সেইবাবে ভাবিছোঁ যে আপোনালোককো অলপ দেখাওঁ কেনেকৈনো আমি অলপমান ফূৰ্তিকে কৰোঁ আৰু পিজিত পাৰি নাই এইবাৰ ডিজাইনিঙত লাগিছে কিবা যদি আপোনালোকক দৰকাৰ হয় ডিজাইনৰ কাৰণে কণ্টেক্ট কৰিব পাৰে চূৰ্ণী আৰু চূৰ্ণীখন আমি এনেকৈ ব্লাউজ হিচাপে বনাই মানে ইউজ কৰিছোঁ আৰু চূৰ্ণীখন এইটো ভায়লিনাৰ ক্ৰেডিট ধুনীয়াকৈ তাই ব্লাউজ কৰি দিছে মাজতে ব্ৰেক আমাৰ হেৰি যোনে মেনে আমি মেকআপ কৰিম বুলি কৈছিলোঁ পলাল দেখি আছোঁ কেতিয়াবাহে মেডাম নেচাৰ্ছ কল আৰু মেকআপ আৰ্টিষ্টবিলাকে খুব সুন্দৰকৈ মেকআপ কৰে কিন্তু মই মানে অলপ জল জপকৈ কৰিম আৰু বেয়া চেয়া মানে নাপাব এজনী মোৰ মানে নমস্কাৰ নেকি আমি আৰম্ভ কৰিছোঁ দেই কিন্তু মই কৃষ্ণ ভগৱানক এইটো তাই ডেইলি ইউজ কৰে ক্ৰীম সেইটো মই লগাইছোঁ আৰু হ'লনে এইটো আপোনালোকে ভিজাই ল'ব মানে ভিজাই লৈছোঁ আৰু তোমাৰ মুখৰ ভিতৰত মই দেখিছোঁ কৃষ্ণ নেকি তুমি কৃষ্ণৰে পাৰ যে সেইকাৰণে খাই নাই আৰু
Thank you. Bye. Thanks. Bye. Bye.